তো গাইজ, বিকাশ আমিনৰ যে 6,50,000 সাবস্ক্রাইবার মানে চ্যানেলটো ডিলিট হৈ গল হঠাৎ, আপুনি হয়তো ভিডিও চাইছে বিকাশ আমিন ভ্লগত, যে বিকাশ আমিনৰ 6,50,000 থকা সাবস্ক্রাইবার চ্যানেলটো মানে ডিলিট হৈ গল, ইউটিউবে মানে ডিলিট কৰি দিলে। আৰু এই ডিলিট কৰি দিয়াৰ, ইউটিউবৰ পৰা ৰিমুভ কৰি দিয়াৰ আচল কাৰণটো আপুনি হয়তো জানেনে? যদি নাজানে এই ভিডিওটো সম্পূৰ্ণকৈ চাব, আপুনি আচৰিত হৈ যাব। আৰু সৰু ডাঙৰ ইউটিউবাৰ বুলি কথা নাই, সকলোৱে এই কাৰণকেইটা মানে জনাটো উচিত। কিয় জানেনে? আজি ধৰক আপোনাৰ 500 সাবস্ক্রাইবার আছে বা 1,000 সাবস্ক্রাইবার আছে বা যিয়ে নহওক কিবা এটা সাবস্ক্রাইবার আছে, ইমানৰ ভিতৰত হয়তো আপোনাৰ চেনেলটো 1,00,000 সাবস্ক্রাইবারও অতিক্ৰম কৰিব পাৰে। কিন্তু কি, সৰু ডাঙৰ ইউটিউব চেনেল বুলি কথা নাই, সকলোৱে মানে এইখিনি বস্তু মানি চলাটো উচিত বা জনাটো উচিত, যিটো কথা মানে বিকাশ আমিনে নাজানিলে। বিকাশ আমিনে নজনাৰ কাৰণে সেইখিনি কথা 6,00,000 সাবস্ক্রাইবার থকাৰ পিছতো চেনেলটো ইউটিউবে ডিলিট কৰি দিলে। আৰু ইউটিউবে এনেই বিনা কাৰণত মানে ইউটিউব চেনেলবিলাক ৰিমুভ কৰি নিদিয়ে। তাৰ যিকোনো এটা বেয়া কাম কাৰণ থাকিব, মানে এই যে ইউটিউব চেনেলটোৰ জৰিয়তে কিবা এটা যিটো বস্তু ইউটিউবে মানা কৰিছে সেইটো কৰিছে, সেনেকুৱা কাম কৰিব থাকিব লাগিব। তো যিয়ে নহওক, বিকাশ আমিনৰ ইউটিউব চেনেলটো ডিলিট কৰি দিয়াৰ কাৰণ বহুতকেইটাই হ'ব পাৰে। তাৰ ভিতৰত প্ৰথমটো হৈছে, বিকাশ আমিনৰ আপোনালোকে যদি ভিডিঅ'টো চাইছে, অসমত চাগে এনেকুৱা এজনো ইউটিউবাৰ নাই যি মানে বিকাশ আমিনৰ সমান মানে স্পন্সাৰ কৰা, প্ৰমোশ্যন কৰা ইউটিউবাৰ চাগে কোনো এনেকুৱা ইউটিউবাৰ নাই। ভায়েছ চাগে বিকাশ আমিনে এপছৰ প্ৰমোশ্যন কৰিছে প্ৰতিটো ভিডিঅ'তে, আজি দুবছৰমানৰ পৰা প্ৰতিটো ভিডিঅ'তে বিকাশ আমিনৰ মানে প্ৰমোশ্যন কৰে, এপ প্ৰমোশ্যন কৰে। য'তটো লাগিল মানে তাতেই, এই যিকোনো এপছবিলাক যে প্ৰমোশ্যন কৰে কিছুমানে, তাত মানে ভাবি চিন্তি নাচায়, যিকোনো কথা এটা প্ৰমোশ্যন কৰি দিলে গুগলৰ কথা বা তাতে কিছুমান গাইডলাইনছ থাকে, সেইবিলাক যদি নামানে, সেইবিলাক মানে অমান্য হয়, মানে ভিডিঅ' বনায় তেতিয়া মানে ইউটিউবে সেই চেনেলটো মানে ৰিমুভ কৰি দিয়ে। আৰু ইউটিউবত বহুত এনেকুৱাকৈ হেকো কৰি আছে, এইটোও জনা উচিত, যধে মধে এপৰ প্ৰমোশ্যন কৰাটো ইমান মানে বহুতে ডাঙৰ মূৰ্খামী এইটো। কাৰণ কিছুমান এনেকুৱা মানুহ আছে, আপুনি গমেই নাপাব আপোনাৰ চেনেলটো এনেকুৱা ধৰণে মানে ডিলিট কৰি দিব বা ফেক ষ্ট্ৰাইক দিব, এই কিবা আপোনাক লোভ দিব যে মই ইমান টকা দিম, আপুনি যদি মোৰ ভিডিঅ'টোত মোৰ এই এপটোৰ বিষয়ে প্ৰমোশ্যন কৰি দিয়ে তেন্তে আপোনাক মই ইমান টকা দিম, 10,000 দিম, 20,000 দিম, 1,00,000 দিম, বহুত মানে পইচাৰ লালচ দেখায়। আৰু সেই মানে মেইলটো দেখিয়েই মেইলটোত ক্লিক কৰি দিয়ে, ক্লিক কৰি দিয়াৰ লগে লগে কি হয়, সেই মানে যিখিনি ইউটিউব চেনেলটোৱে হওক বা আপোনাৰ মোবাইলটোত যিখিনি বা লেপটপটোত সম্পূৰ্ণ মানে ডাটাখিনি তেখেতলোকে মানে হেক কৰি লয়। আৰু হেক কৰি লৈ মানে আপোনাৰ মানে চেনেলটোত ফেক ষ্ট্ৰাইক দিব, আৰু ফেক ষ্ট্ৰাইক দিয়াৰ পিছত আপোনাৰ চেনেলটো উৰি যাব। চ' সেনেকুৱা বহুত কাৰণ আছে ইউটিউব চেনেল এটা এনেই ডিলিট কৰি নিদিয়ে। গতিকে আপোনালোকৰ সাৱধান হওক, মানে যদি আপোনাৰো কোনোবা এপছৰ কিবা প্ৰমোশ্যন কৰিব গৈছে, সেই এপছটো ৰিয়েল হয়নে নহয় সেই বস্তুটো আপুনি চাই ল'ব। বহুত এনেকুৱা আছে ফেক মানে এপবিলাক প্ৰমোশ্যন কৰে, কোৱা ফেক বস্তু নে অৰিজিনেল বস্তু, সেই বস্তুটো চাব, চালি জাৰি চাই মানে প্ৰমোশ্যন কৰিব, তেতিয়া মানে একো প্ৰব্লেম নহয়। আৰু প্ৰমোশ্যন কৰিলে মানে ইউটিউব চেনেল ডিলিট নকৰে, কিন্তু প্ৰমোশ্যন যিটো বস্তুৰ বিষয়ে কৰিছে সেই বস্তুটো মানে কাৰোবাৰ ক্ষতি কৰিছে নে নাই সেই বস্তুটো ইউটিউবে মানে চায়। মানে ধৰক এতিয়া মই যদি ভিডিঅ' এটা বনাওঁ, মই ভিডিঅ'টো বনাৰ লগে লগে মই যিকোনো ভিডিঅ' বনাব পাৰোঁ, ইউটিউবৰ ইউটিউবে মানে একো বাধা নহয়। কিন্তু এনেকুৱা ভিডিঅ' এটা বনাব নিদিয়ে ইউটিউবে যিটো ভিডিঅ'ৰ দ্বাৰা মানে ৰাইজৰ বা অডিয়েঞ্চৰ বা সৰু বাচ্চাৰ কিবা প্ৰব্লেম হ'ব এনেকুৱা, বা মানে মানুহৰ মানে ক্ষতি হোৱা টাইপৰ ভিডিঅ' বনালে ইউটিউবে সেইটো লগলগ মানে ডিলিট কৰি দিয়ে। প্ৰথম কথা ষ্ট্ৰাইক দিব পাৰে বা কণ্টেণ্টটো ডিলিট কৰি দিব পাৰে, তাৰ পিছত যদি আপুনি মানে একো নামানে তেতিয়া মানে আপোনাৰ চেনেলটোৱে ডিলিট কৰি দিব তেনেকুৱা। গতিকে যিকোনো এটা ভিডিঅ'ত প্ৰমোশ্যন কৰাৰ আগত বহুত ভাবি চিন্তি চাই মানে প্ৰমোশ্যন কৰিব। আৰু বিকাশ আমিনৰো এই দশা হৈছে, এইটো ডিলিট হৈ গ'ল, তাৰ কাৰণে মোৰো বেয়া লাগিছে আৰু সকলোৰে হয়তো বেয়া লাগিব। ইমান ডাঙৰ চেনেল এটা বনোৱাটো ইমান সহজ কথা নহয়, 6,00,000 ছাবস্ক্ৰাইবাৰ কৰাটো বহুত বেছি মানে টাফ হয়, বহুত মানে মেহনত তাতে জড়িত হৈ থাকে। তো এনেই এনেকুৱা হোৱাটো ভাল নালাগে, আশা কৰোঁ তেওঁৰ চেনেলটো কিবা কাৰণত মানে ঘূৰি আহক। আৰু তাৰ মানে 90% চান্স নাই বুলিয়ে ক'ব পাৰি, কাৰণ ইউটিউবে চেনেল এটা ডিলিট কৰি দিয়াৰ পিছত মানে ফটোতকৈ এনেকৈ মানে এনেই ডিলিট কৰিও নিদিয়ে, কিন্তু ডিলিট কৰি দিয়াৰ পিছত তাক ৰিকভাৰ কৰাটো অসম্ভৱ বুলিয়েই ক'ব পাৰি, কিন্তু অসম্ভৱ নহয়, কেতিয়াবা মানে ৰিকভাৰ হয়ো। গতিকে আশা কৰোঁ মানে ভালে হওক, চেনেলটো ঘূৰি আহক, তাৰে মানে আশা কৰিলোঁ। আৰু আপোনালোকে এনেকুৱা ভুল কেতিয়াও নকৰিব। চ' ধন্যবাদ।